Now studio at Marasmita Goswami. Obhayekha jalar poil Rangia arkhir murar kamaroni hoi pora dudharkha dokait. Rangia arkhir jalar porise Reki Bali urafe Tikla aru Ariful Islam urafe Joha. Dirghodin hori dhol lut kori aru dokaitire kontrak solai hisil Rangiar Kasari Kholamarir Reki Baru Arifule. Arkhir obhijanor khobote dumoholi atalikar pra jopiyai polayanor chesta solai Reki Baliye jar folot gurutorhabe ahoto hoy Rekib. Itimothe arokhyato kori ekibok priron korise Guwahati chikitsa mohabidyaloy lo. Phale ane obhijanor Rekibor Hozuki, Dokat, Ariful Islam, Urafe, Joha, Grapta, Kurbira Hokam Hoi, Kamrup, Baksa, Jira, Bipina Pranto, Dokati, Hontra Horse, Sikoria Sil, Ludor Hodokat, Rekibok, Korakto Korita, Sostin, Sakwell, I say, Rangia, Rise Dutako, Dutor Hodokat, it went here Rangia, Kijalot Purse, Rekib Aliar, Ariful Islam, Itimote, Aroke Atoko Bila Hakamose, Rangia, Kir Murar, Kamori, Hopra, Dutako, Dutor Hodokat, it went Hijalot Purse, Rekib Ali, Aru. Ariful Islam, Dirghodin dhori, Sanyo, Riser, Nidra Haran Korea Hisil, A Dui Dokaite, Dhon Lutoke Adi Kori, Dokaitre, Hontrakhor Srishti Korea Hisil, Rangiar, Kasari, Kholamari, Rekib, Aru, Ariful. আজি তেজপুর বিশ্ববিদ্যালয়ৰ 18 সংখ্যক সমাৱৰ্তন তেজপুর বিশ্ববিদ্যালয়ৰ সমাৱৰ্তনত ভিডিঅ' কনফাৰেন্স যোগে মুখ্য অতিথি ৰূপে উপস্থিত থাকিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী কনফাৰেন্স যোগে অংশগ্ৰহণ কৰিব ৰাজ্যপাল জগদীশ মুখী কেন্দ্ৰীয় মন্ত্ৰী ৰমেশ পোখৰিয়ালে ইতিমধ্যে সমাৱৰ্তনত উপস্থিত হৈছে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল সাংসদ পলবলুছন দাস সমাৱৰ্তনত 1218 গৰাকী ছাত্ৰ ছাত্ৰীক প্ৰদান কৰা হ'ব বিভিন্ন ডিগ্ৰী আৰু ডিপ্লোমা তেজপুর বিশ্ববিদ্যালয়ৰ 18 সংখ্যক সমাৱৰ্তন আজি আৰু ভিডিঅ' কনফাৰেন্স যোগে মুখ্য অতিথি ৰূপে উপস্থিত থাকিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু কনফাৰেন্স যোগে অংশগ্ৰহণ কৰিব ৰাজ্যপাল জগদীশ মুখী কেন্দ্ৰীয় মন্ত্ৰী ৰমেশ পোখৰিয়ালে ইতিমধ্যে সমাৱৰ্তনত উপস্থিত হৈছে কৈ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল সাংসদ পলবলুছন দাস আৰু এই সমাৱৰ্তনতে 1218 গৰাকী ছাত্ৰ ছাত্ৰীক প্ৰদান কৰা হ'ব বিভিন্ন ডিগ্ৰী আৰু ডিপ্লোমা ফলে দবকাত আৰক্ষীৰ শূন্যলে গুলি চালনা উন্মাদ জনতাক ছত্ৰভংগ দিয়াবলৈ গুলি চালনা আৰক্ষীৰ আক্ৰমণ গাড়ী চালক তথা একাংশৰ আৰক্ষী বিষয়া ঋতুপৰ্ণ গগৈ সহ আটক হৈছে তিনিজন খিলাবৰ্ষণত ভাঙি চুৰমাৰ হল আৰক্ষীৰ বাহন বাহনৰ তালাচীৰ সময়ছোৱাতে আৰক্ষীক আক্ৰমণ কৰা হৈছে শূন্যলে গুলি ফুটাই প্ৰাণ ৰক্ষা আৰক্ষীৰ দলটোৰ ঘটনা কেন্দ্ৰ কৰি অঞ্চলজুৰি সৃষ্টি হৈছে তীব্ৰ চাঞ্চল্যৰ ঘটনাৰ সন্দৰ্ভত ইতিমধ্যে জড়িত এজনক আটক কৰিছে আৰক্ষীয়ে পুনৰবাৰ জনাইছো আৰু দেখুৱাইছো দৃশ্য দবকাৰ এয়া আৰক্ষীৰ শূন্যলে গুলিচালনা ঘটনা দবকাত সংঘটিত হৈছে উন্মাদ জনতাক ছত্ৰভংগ দিয়াবলৈ এনেদৰে আৰক্ষীয়ে গুলিচালনা কৰিছে আৰু আৰক্ষীক আক্ৰমণ কৰা গাড়ী চালক তথা একাংশৰ লোকক ইতিমধ্যে ছত্ৰভংগ দিয়াবলৈ আৰক্ষীয়ে শূন্যলে গুলিচালনা কৰিছে আৰু আৰক্ষীৰ আক্ৰমণত খবৰ কৰিব জনতাৰ আক্ৰমণত ইতিমধ্যে আহত হৈছে আৰক্ষী বিষয়া ঋতুপৰ্ণ গগৈ সহ আৰু তিনিজনকৈ আৰক্ষী ইতিমধ্যে সমাগত 26 জানুৱাৰীৰ তাৰ বাবে ইতিমধ্যে তালাচী চকী ৰখা হৈছিল দবকাত আৰু তালাচী কৰাৰ সময়ছতে একাংশ স্থানীয় ৰাইজৰ সৈতে বাগবিতণ্ডা লাগে আৰু পৰৱৰ্তী সময়ছোৱাত দেখিবলৈ পোৱা যায় যে যথেষ্ট সংখ্যক স্থানীয় ৰাইজ ওলাই আহি আৰক্ষীক আক্ৰমণ কৰে আৰু ইতিমধ্যে আত্মৰক্ষা কৰিবলৈ আৰক্ষী পুনৰ গুলি বৰ্ষণ কৰে ফলাৰ আছে অধিক জনাবলৈ আমাৰ সাংবাদদাতা আব্দুল হাকিম আব্দুল হেউতিয়াৰ সন্দৰ্ভত আপোনাৰ পৰিস্থিতি সন্দৰ্ভত আপোনাৰ পৰা জানিব বিচাৰিছো যিহেতু যথেষ্ট উত্তপ্ত হৈ পৰিছে দবকা নিশা ভাগত এই পৰিস্থিতি এই মুহূৰ্তৰ কেনে খবৰ হয় কব লাগিব যোৱাকালি সন্ধিয়া ভাগত যি এই চাঞ্চল্য ঘটনা সংঘটিত হল আর এই এই ঘটনার কারণে সমগ্র দবকা অঞ্চলত বা হোজাই অঞ্চলত ব্যাপক চাঞ্চল্যর সৃষ্টি করেছে আর ইতিমধ্যে দবকা আরক্ষী থানাত হোজাই জেলার উচ্চপদস্থ আরক্ষী বিভাগ উপস্থিত হয়ে তদন্ত অব্যাহত রাখিছে যোৱাকালি নিশা
আব্দুল্লাহ আহমেদ নামৰ এজন লোকক আটক কৰাৰ লগতে আজি পুৱাৰ ভাগত আব্দুর রহমান নামৰ আন এজন লোকক আটক কৰিছে আৰু যোৱাকালি যি কব লাগিব যি ঘটনা সংঘটিত হৈছিল এক প্ৰকাৰ ভয়ংকৰ ঘটনা সংঘটিত হৈছিল যিহেতু আৰক্ষীয়ে নিয়মাৱলী তালাচী চলাই আছিল যিহেতু 26 জানুৱাৰী উপলক্ষে বিভিন্ন ধৰণৰ কাগজ গাড়ীসমূহৰ কাগজ পত্ৰসমূহ চোৱা চিতা কৰিছিল আৰু সেই মুহূৰ্তত এখন বাহনৰ চালকে গাড়ীখন গাড়ী এটালৈ উদাও হোৱাৰ চেষ্টা কৰিছিলে আৰু আৰক্ষীয়ে বিচাৰ কৰিছিল আৰু গাড়ীখন লৈ আৰক্ষীয়ে তদন্ত চলাইছিল আৰু তেতিয়া একাংশ লোকে আৰু গাড়ীৰ চালকে আগুৰি ধৰিছিলে আৰু যিহেতু গ্ৰাম্য অঞ্চল ডবকাৰ খেৱাগাত বুলি এখন অঞ্চল গ্ৰাম্য অঞ্চল নদীৰ পাৰত আৰু ৰাইজে ঘেৰি ধৰিছিল ৰাইজে ঘেৰি ধৰি আৰক্ষীয়ে কিয় গাড়ীখনৰ কাগজ পাতি আছে বুলি কৈছে ড্ৰাইভিং লাইচেঞ্চ আছে বা বিভিন্ন নথি পত্ৰ আছে বুলি কৈছে আৰু কোৱাৰ লগতে আৰক্ষীক ঘেৰি ধৰি এক প্ৰকাৰ উত্তপ্ত পৰিৱেশ সৃষ্টি কৰে যে আৰক্ষী উপায়হীন হৈ হাত যায়কৈ গুলী ফুটাই ঘটনাস্থলীৰ পৰা নিজকে প্ৰাণ ৰক্ষা কৰিবলৈ সক্ষম হ'ল কিন্তু আৰক্ষী বিষয়া ডবকা থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে চিকিৎসাধীন হৈ আছে আৰু এই ঘটনাই ডবকাৰ দল সংগঠনৰ ব্যাপক প্ৰতিক্ৰিয়া সৃষ্টি কৰিছে দল সংগঠনৰ মাজত প্ৰতিক্ৰিয়া সৃষ্টি হৈছে আৰু এক প্ৰকাৰ ক'ব লাগিব যি দুগৰাকী লোকক আটক কৰিছে এজন নিগাৰীমুখৰ আৰু এজন নিজ ডবকাৰ বুলি জানিব পৰা গৈছে কিন্তু ডবকাৰ থানাৰ এলেকাধীন নহয় বুলি অভিযোগ উঠিছে কিন্তু বাহিৰা মানুহে বা বাহিৰা মানে যমুনামুখ এৰিয়া যমুনামুখ থানাৰ অধীনৰ একাংশ লোকে এই পৰিৱেশ সৃষ্টি কৰিছিল বুলি উল্লেখ কৰিব বিচাৰিছে আৰু দল সংগঠনৰ মাজতো ব্যাপক প্ৰতিক্ৰিয়া সৃষ্টি কৰিছে বিশেষকৈ ক'ব লাগিব হোজাই জিলাত পৰিবহণ বিভাগ এটা আছে আৰু পৰিবহণ বিভাগে মাজে মাজে আমি দেখিছো বা আমি বাতৰিও পৰিবহণ কৰিছো ই ৰিক্সাসমূহো তথা বাইকসমূহৰ ওপৰতহে বেছিকৈ নজৰ দিয়া দেখা যায় কিন্তু ক'ব লাগিব চাৰিচকীয়া বা দহচকীয়া বাৰচকীয়া ছয়চকীয়া ডাম্পাৰসমূহ বা যাত্ৰীবাহী বাছসমূহৰ প্ৰতি কোনো ধৰণৰ লক্ষ্য নিদিয়ে আৰু কম বয়সীয়া চালকবিলাকে গাড়ীসমূহ চলোৱাৰ কাৰণে সঘনাই দুৰ্ঘটনা সংঘটিত হৈ এজনৰ পিছত আন এজন মানুহ মৃত্যুমুখত পৰিছে যদিও পৰিবহণ বিভাগেও এই ক্ষেত্ৰত গুৰুত্ব প্ৰদান নকৰাৰ এক অভিযোগ উঠিছে ধন্যবাদ জনাইছো আব্দুল হাকিম আপোনালৈ আৰু এনেদৰে স্থানীয় ৰাইজে ক্ষোভ ব্যক্ত কৰিছে যে তেওঁলোকে দুচকীয়া বাহনত বেছি তালাচী ৰাখে কিন্তু আন আন যিসমূহ ডাম্পাৰ থাকে য'ত বহুকেইটা দুৰ্ঘটনা ইতিমধ্যে সংঘটিত হৈছে সেই সন্দৰ্ভৰ ওপৰত কোনো ধৰণৰ পৰিবহণ বিভাগে ব্যৱস্থা গ্ৰহণ নকৰে যাৰ ফলত ৰাইজ যথেষ্ট খুবত ফাটি পৰিছিল আৰু এই ঘটনা সংঘটিত হ'ল ডবকাত আৰু তাৰোপৰি আমি বিভিন্ন ঠাইত আমি নাকা চেকিং কৰোঁ আজি সেইদৰে সন্ধিয়া সময়ত আমি ডবকা থানাৰ অন্তৰ্গত সেৱাঘাটৰ ওচৰত নাকা চেকিং কৰি আছিলোঁ যিবিলাক গাড়ীৰ ড্ৰাইভিং লাইচেঞ্চ নাই কোনো ধৰণৰ ডকুমেণ্ট নাই সেই গাড়ীবিলাক আমি ডিটেইন কৰি আছিলোঁ সেই মানে যিকেইখন গাড়ী ডিটেইন কৰা হৈছে তেওঁলোকে মানে কিয় গাড়ী ডিটেইন কৰিব লাইচেঞ্চ কিয় লাগে ডকুমেণ্টছ কিয় লাগে সেইবিলাক প্ৰশ্ন কৰি আমাৰ যিখিনি মানুহে তাত চেকিং কৰি আছিলোঁ মই আছিলোঁ আমাৰ ছেকেণ্ড অফিচাৰ আছিলে মৰিগাঁৱৰ জুনবিলৰ পাৰত বহিছে ঐতিহাসিক জুনবিল মেলা পাহাৰ আৰু ভৈয়ামৰ সমন্বয়ৰ প্ৰতীকস্বৰূপ জুনবিল মেলাত আজি বহিব গুফা ৰজাৰ ৰাজদৰবাৰ ঐতিহাসিক জুনবিল মেলাৰ আজি দ্বিতীয় দিন জাগিৰোডৰ পৰা উত্তৰে 5 কিলোমিটাৰ নগৰ জুনবিলৰ পাৰত আজি অচল কৰি থকা জুনবিল মেলাত আজি সামগ্ৰী বেচা কিনা হৈছে ঐতিহাসিক বিনিময় পাহাৰৰ পৰা জুন হোৱা মামা মামীসকলে পুনৰ উজ্জীৱিত কৰি তুলিছে পুৰণি বিনিয়োগ প্ৰথা পাহাৰত উৎপাদিত আদা কচু হালধি আদি কৃষিজাত সামগ্ৰীৰ মেট মৰা সম্ভাৰ লৈ মেলাত ভিৰ কৰিছে পাহাৰৰ মামা মামীসকলে বিনিময় প্ৰথাৰ সমান্তৰালকৈ চলিছে মৎস্য চিকাৰ আৰু কুকুৰা যুঁজ আজি গুভাৰজৰ ৰাজদৰবাৰ 18 গৰাকী গুভাৰজাৰ উপস্থিতিত অনুষ্ঠিত হ'ব লগা ৰাজদৰবাৰত মুখ্য অতিথি হিচাপে উপস্থিত থাকিব 3 গৰাকী বিধায়ক এই ৰাজদৰবাৰতে 18 গৰাকী গুভাৰজাক অসম চৰকাৰৰ তৰফৰ পৰা প্ৰদান কৰিব 1 লাখকৈ ৰাজভাট্টা ইয়াৰ পখাৰ যাতে বৃদ্ধি হয় আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত যাতে লৈ যায় তাৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰা হৈছে যোৱাবাৰ 60,000লৈকে ৰাজভাট্টা বৃদ্ধি কৰিলে আৰু এইবাৰ 1 লাখ বৃদ্ধি কৰিলে News18 Assam Northeast.
আজৰি আছে জুনবিল মেলাত বহিছে আৰু এই মুহূৰ্তত পোনপটীয়া সম্প্ৰচাৰ আছে ভাস্কৰ হাজৰিকা। ভাস্কৰ, পুনৰ আপোনাৰ কাষলৈ আহিছোঁ আৰু ইতিমধ্যে বিনিময় প্ৰথা পোৱাৰ ভাগত শেষ হৈছে আপুনি জনাইছিল, কিন্তু এতিয়া আছে ৰাজ দৰবাৰ, গতিকে তাৰ সন্দৰ্ভত কেনেধৰণৰ প্ৰস্তুতি চলিছে আপোনাৰ পৰা অধিক জানিব বিচাৰিছোঁ। চাওক, জুনবিল মেলাৰ আন এক পৰম্পৰা আছে কুকুৰা যুঁজ, যি ঐতিহ্য পৰম্পৰা ৰক্ষা কৰি এই বছৰো এই কুকুৰা যুঁজ আয়োজন কৰা হৈছে। আৰু এই কুকুৰা যুঁজত বিভিন্ন জাতি ধৰ্মগোষ্ঠী, বিভিন্ন জনগোষ্ঠীৰ লোক ইয়াত আহে আৰু ভিন্ন প্ৰান্তৰ লোকে তেওঁলোকৰ যি কুকুৰা সেই কুকুৰাসমূহ লৈ আহে আৰু লৈ আহি ইয়াত যুঁজ কৰা দেখিবলৈ পোৱা যায়। আৰু ইয়াত যুঁজৰ অন্যতম বৈশিষ্ট্য হৈছে যে এই যুঁজত পুৰস্কাৰ দিয়া নহয়, আৰু যিটো কুকুৰাৰ হাৰিব সেই হৰা কুকুৰাটোক বা যিটো জয়ী হোৱা কুকুৰা সেই জয়ী হোৱা কুকুৰাৰ গৰাকীয়ে সেই হৰা কুকুৰাটো লৈ যায়। আৰু ইয়াৰ এক তেওঁলোকৰ উৎসৱ বা ইয়াৰ এক তেওঁলোকৰ আনন্দ, ইয়াত তেওঁলোকে ঐতিহ্য পৰম্পৰা ৰক্ষা কৰি তেওঁলোকে বছৰ বছৰ ধৰি চলাই আছে। আৰু যুঁজৰ পূৰ্বে এনেদৰে তেওঁলোকক এয়া গাঁৱৰ যি বয়োজ্যেষ্ঠ থাকে সেই বয়োজ্যেষ্ঠই এনেদৰে ইয়াক কুকুৰাটো সাজু কৰি তোলে, এনেদৰে কুকুৰা ইয়াক সাজু কৰি তোলে আমি দেখুৱাম। আমি এই মুহূৰ্তত অঞ্জন আছে মোৰ লগত, অঞ্জনে দেখুৱাই আছে এই মুহূৰ্তত এয়া এনেদৰে যুঁজৰ বাবে সাজু কৰি তোলা হৈছে। ইয়াত মই সুধিব চেষ্টা কৰিম, যুঁজৰ পূৰ্বে আচলতে কেনেদৰে সাজু কৰি তোলা, কি এইটো আমাৰ অতীজ পৰম্পৰা, এই আমি বছৰে বছৰে এইটো যুঁজ পাতিবই লাগে। এইটো আমাৰ কাঠি বুলি কয়, এইটো এইটো বান্ধিলেহে চৰাইটো মৰিব, এই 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 বস্তুটো বান্ধিলেহে চৰাইটো মৰে। মানে চৰাই কেইটা আমাৰ ধৰ এৰি দিয়া নাযায়, সৰু খুব কম এৰি দিয়া যায়, বানা বানাতে থাকে আমাৰ চাউল পাতি দি জুনবিল মেলা জুনবিলি স্পেচিয়েলি। ইয়াত হৰা পাৰ্টিটোৱে জিকা মুৰ্গী মানে পাৰ্টিটোৱে মুৰ্গীটো লৈ যায়, পুৰস্কাৰ নহয় এইটো লৈ যায় আমাৰ পৰা পৰম্পৰা। ইয়াত আচলতে যিহেতু প্ৰতি বছৰে জুনবিল মেলা প্ৰাকখনত এনেদৰে কুকুৰাবোৰ সাজু কৰি তোলে আৰু সাজু কৰি তোলে অৰ্থাৎ তেওঁলোকে যুঁজৰ বাবে ৰাখে, আৰু আজিৰ দিনটোত তেওঁলোকে ভিন্ন প্ৰান্তৰ পৰা তেওঁলোকৰ কুকুৰাসমূহ লৈ আহে আৰু লৈ আহি এনেদৰে যুঁজত অৱতীৰ্ণ কৰাও যুঁজাৰ পূৰ্বে তেওঁলোকৰ ভৰিত ইয়াত এনেদৰে বান্ধি দিয়া হয়, য'ত সেই আচলতে যি প্ৰক্ৰিয়া সেই প্ৰক্ৰিয়াৰে বা সেই পৰম্পৰাই আজিৰ তাৰিখতো সেই পৰম্পৰা ধৰি ৰখাৰ চেষ্টা চলাইছে। যিহেতু বিনিময় প্ৰথা বা যিহেতু জুনবিলক কোৱা হয় যে আচলতে বিভিন্ন জাতি জনগোষ্ঠীৰ মিলনভূমি বুলি কোৱা হয় এই জুনবিল মেলা, তেনেস্থানত এই যি কুকুৰা যুঁজ সেই কুকুৰা যুঁজৰ পৰম্পৰা ৰক্ষা কৰি আছে। আৰু বিভিন্ন বিভিন্ন প্ৰান্তৰ অকল যে ইয়াত তিৱা সম্প্ৰদায়ৰ লোকেই নহয়, বিভিন্ন সম্প্ৰদায়ৰ লোকসকল ইয়াত আহে, যিহেতু তেওঁলোকেও তেওঁলোকৰ যিসমূহ কুকুৰা সেই এটা দিনত তেওঁলোকে যুঁজাৰ চেষ্টা চলায় বা যুঁজায়। আৰু এই মুহূৰ্তত এয়া দেখিবলৈ পাইছোঁ যুঁজালান নাই নিশ্চয়কৈ ভাস্কৰ ধন্যবাদ জনাইছোঁ। কুকুৰা যুঁজৰ এই পৰিৱেশ দেখুৱালে ভাস্কৰ হাজৰিকাই। আৰু জাগীৰোডৰ পৰা এতিয়া দেখিবলৈ পোৱা গৈছে যে আজি যিহেতু শেষ দিন জুনবিল মেলাৰ আৰু সেয়েহে এনেদৰে জুনবিলৰ পাৰত অনুষ্ঠিত হৈ আহিছে কুকুৰা যুঁজ আৰু কিছুসময় পিছতে যি ৰাজ দৰবাৰ সেয়া অনুষ্ঠিত হ'ব। বৃদ্ধি কৰা হৈছে কৰোণা ভেকচিন কেন্দ্ৰ, MMCH আৰু ডাউন টাউন হস্পিটেলৰ নতুন কেন্দ্ৰ। আজিৰ পৰা দুয়োখন হস্পিটেলতে প্ৰদান কৰা হ'ব ভেকচিন। পুনৰবাৰ জনাইছোঁ যে কামৰূপ মহানগৰত কৰোণা ভেকচিন কেন্দ্ৰ বৃদ্ধি কৰা হৈছে, MMCH আৰু ডাউন টাউন হস্পিটেলত নতুনকৈ কেন্দ্ৰ স্থাপন কৰা হৈছে আৰু আজিৰ পৰা দুয়োখন হস্পিটেলতে ভেকচিন প্ৰদান কৰা হ'ব। ইতিমধ্যে স্বাস্থ্যকৰ্মীসকলক প্ৰদান কৰা হৈছে কোভিশ্বিল্ড ভেকচিন আৰু আজিৰ পৰা মহানগৰ কামৰূপ মহানগৰত কৰোণা ভেকচিন কেন্দ্ৰ বৃদ্ধি কৰা হৈছে, MMCH আৰু ডাউন টাউন হস্পিটেলত নতুনকৈ কেন্দ্ৰ দিয়া হৈছে, আজিৰ পৰা দুয়োখন হস্পিটেলতেই ভেকচিন প্ৰদান কৰা হ'ব। যাতে অধিক হাৰত এই ভেকচিনসমূহ প্ৰদান কৰিব পৰা যায় আৰু ইতিমধ্যে কৰোণা যোদ্ধাসকলক প্ৰদান কৰা হৈছে প্ৰথম অৱস্থাত এইসমূহ কোভিশ্বিল্ড ভেকচিন আৰু কামৰূপ মহানগৰত ইতিমধ্যে ভেকচিন কেন্দ্ৰ বৃদ্ধি কৰি দিয়া হৈছে, MMCH আৰু ডাউন টাউন হস্পিটেলত এতিয়া নতুনকৈ কেন্দ্ৰ স্থাপন কৰা হৈছে আৰু অধিক বৰ্তমান কৰ্মীসকলক কোভিড যোদ্ধাসকলক এই সন্দৰ্ভত প্ৰদান কৰা হ'ব ভেকচিন। আজিৰ পৰা দুয়োখন হস্পিটেলতেই ভেকচিনসমূহ প্ৰদান কৰা হ'ব।